নমস্কাৰ ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা তোমালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি অন্য এটা নতুন আপডেট লৈ আহিছোঁ যি তোমালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি BA B.A B.Com ফাৰ্ষ্ট আৰু থাৰ্ড ছেমিষ্টাৰ CBCSৰ এক্সাম ফৰ্ম ফিল আপ ইতিমধ্যে আৰম্ভ হ'ব আৰু তাৰ কাৰণে ষ্টেপ বাই ষ্টেপ ভিডিঅ' বা অনলাইন আবেদনৰ সকলোবিলাক প্ৰচেছ সকলোবিলাক ডাউট তোমালোকৰ এই ভিডিঅ'তে ক্লিয়াৰ কৰি দিম সো ভিডিঅ'টো শেষলৈকে চাবা চেনেল যদি নতুনকৈ ভিজিট কৰিছা সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে নিজে অনলাইন কৰিব লাগিব যিহেতু সো তোমালোকে নিজে অনলাইন কৰিব পাৰিবা সো ভিডিঅ'টো এইটোৱে কওঁ যে তোমালোকে নিজৰ হোৱাটছএপ ষ্টেটাছ হওক বা তোমালোকৰ কলেজৰ বা লগৰবোৰৰ যদি হোৱাটছএপ গ্ৰুপ আছে তেন্তে তাত শ্বেয়াৰ কৰি দিব নাপাহৰিবা আৰু এনেকুৱা ধৰণৰ আপডেটৰ বাবে আৰু এই যিটো আপডেটটো বা অনলাইন কেনেকৈ কৰিব লাগে তাৰ কাৰণে ডেছক্ৰিপশ্যনৰ যিটো লিংক দিয়া আছে আমাৰ যিটো অফিচিয়েল ৱেবছাইট গভ.জব আছাম তাত গৈ পিনে তোমালোকে তোমালোকৰ CBCSৰ অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিবা সো ডেছক্ৰিপশ্যনৰ যিটো লিংক আছে তাত ক্লিক কৰা আৰু তাৰপিছতে তোমালোকে অনলাইন আবেদন কৰিব পাৰিবা আৰু ইয়াৰ কাৰণে যিটো অনলাইন আবেদন কৰিবলৈ মই তোমালোকৰ যদি কিবা ডাউট থাকে তেন্তে আমাৰ হোৱাটছএপ গ্ৰুপ জয়েন হৈ মোক সুধিব পাৰা নতুবা ইনষ্টাগ্ৰামতো সুধিব পাৰা আৰু মেইন কথা হ'ল কিন্তু তাৰ আগতে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু মেইন হ'ল এতিয়া ইয়াৰ কাৰণে অনলাইন কৰা মই গোটেই প্ৰচেছখিনি দেখাই দিছোঁ আৰু তোমালোকে যেতিয়া ক্লিক কৰিবা ইয়াত তললৈ আহিবা তললৈ আহি পিনি যেতিয়া ইয়াত ক্লিক কৰিবা তেতিয়া তোমালোকে ইয়াত যিটো যাব পাৰিবা যিটো dibrugarh.in হয় ইয়াত দুটা অপচন আছে যিটো ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেশ্যন আছে আৰু সেকেণ্ডত আছে TDC ফাৰ্ষ্ট এণ্ড থাৰ্ড ছেমিষ্টাৰ CBCS এক্সাম ফৰ্ম ফিল আপ সো 2 নম্বৰটো যেটো আছে তাত ক্লিক কৰিবা ক্লিক কৰাৰ মাত্ৰকে তোমালোকৰ আগত এখন ওলাব ইম্পৰ্টেন্ট পইণ্টছ টু বি নোটেড বিফোৰ ফিলিং দা অনলাইন এক্সামিনেশ্যন ফৰ্ম সো এখন তোমালোকে ইম্পৰ্টেন্ট হয় যেহেতু মই ভিডিঅ'টো আজি 7 তাৰিখে বনাইছোঁ কিন্তু অনলাইন 8 তাৰিখৰ পৰা হ'ব আৰু যেতিয়া অনলাইন হ'ব তেতিয়া যদি তোমালোকে বিচৰা তেতিয়াও মই তোমালোকক ফুল টিউটৰিয়েল বনাই দিম আগত যেহেতু মই আগতো বনাইছোঁ তোমালোকে সকলোৱে গম পোৱা যে এই চেনেলটোত মই তোমালোকক যিমান পাৰো সহায় কৰিছোঁ আৰু মেইন কথা হ'ল ইয়াত কিছুমান পইণ্টছ আছে মই পইণ্টছখিনি ফাৰ্ষ্ট তোমালোকক ক্লিয়াৰ কৰি দিছোঁ ইয়াত যেটো ফাৰ্ষ্ট কথাটো কৈছে লগ ইন ইনটু দা TDC ফাৰ্ষ্ট ৰেগুলাৰ এণ্ড বেকলগ থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ CBCS এক্সামিনেশ্যন ফৰ্ম ফিল আপ ৱেব পৰ্টেল হয় সো এই বস্তুটো কি কৈছে এক নম্বৰ পইণ্টটো তোমালোকে মন কৰা লগ ইন ইনটু TDC ফাৰ্ষ্ট ৰেগুলাৰ এণ্ড বেকলগ ফাৰ্ষ্ট ছেমিষ্টাৰ ৰেগুলাৰ বেকলগ আৰু থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ CBCS এক্সামিনেশ্যন ফৰ্ম ফিল আপ ৱেব পৰ্টেল হয় এইটো 2 নম্বৰ কথাটো হ'ল আফটাৰ সাকসেসফুল লগ ইন if you are appearing for 2 examination say BA first semester backlog and BA third semester regular ধৰি লোৱা তুমি দুটা এক্সাম দিবা BA থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰ দিবা কিন্তু তোমাৰ BA ফাৰ্ষ্ট ছেমিষ্টাৰত বেকলগ আছে এক্সামিনেশ্যন দেন ইউ ফিল আপ দা ফৰ্ম টুৱাইছ আৰু তেতিয়া তোমালোকে ফৰ্মখন দুবাৰ ফিল আপ কৰিব লাগিব এবাৰ হ'ল BA ফাৰ্ষ্ট ছেমিষ্টাৰ বেকলগৰ কাৰণে আৰু দেন তোমালোকে ফিল আপ কৰিব লাগিব BA থাৰ্ড ছেমিষ্টাৰ ৰেগুলাৰৰ কাৰণে if you are appearing for a single examination like B.A.Sc third semester regular নতুবা examination only then fill up from once you can fill up by the form by clicking on the examination form link after the login আৰু তোমালোকে মেইন কথাটো হ'ল ইয়াত যেটো যদি তোমালোকে এবাৰ এটা দিবা তেন্তে তুমি এবাৰ কৰিব লাগিব ধৰিলে তুমি বেকলগ ৰেগুলাৰ দুইটা দিবা তেন্তে দুবাৰ কৰিব লাগিব নেক্সট 3 নম্বৰ পইণ্টটো হ'ল কনফাৰ্মিং ইয়োৰ ডমিচিয়েল ষ্টেটাছ অফ আছাম অৰ্থাৎ তোমালোকে ডমিচিয়েল আছামৰ যে হয় PRC আছাম হয় সেইটো তোমালোকে কনফাৰ্ম কৰিব লাগিব আছাম যেতিয়া অনলাইন ষ্টাৰ্ট হ'ব তেতিয়া মই তোমালোকক যদি প্ৰয়োজন হয় তেন্তে তোমালোকক মই দেখাই দিম ফুল টিউটৰিয়েল দেখাই দিম সো তোমালোকে কমেন্ট কৰিবা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবা নেক্সট কথা হ'ল সিলেক্ট ইয়োৰ অপচনেল সাবজেক্ট ইফ এপ্লিকেবল যদি তোমাৰ কিছুমান অপচনেল সাবজেক্ট এপ্লিকেবল হয় তেন্তে তোমালোকে তাত সিলেক্ট কৰিব লাগিব নেক্সট হ'ল সাবমিট এক্সাম ফৰ্ম হ'ল নেক্সট হ'ল এক্সাম ফৰ্ম উইল বি ভেৰিফাইড বাই ৰেসপেক্টিভ কলেজ ইনষ্টিটিউট হেতু হ'ল 6 নম্বৰ পইণ্ট যেহেতু তোমালোকে অনলাইন কৰিবা অনলাইন কৰাৰ পিছত তোমালোকৰ কলেজত ভেৰিফাই কৰিব যেহেতু মই আগত যেতিয়া লকডাউন সিচুৱেশ্যন হৈ গৈছিল হেতু টাইমত মই এটা ভিডিঅ' বনাই দেখাইছিলোঁ তোমালোকে তাতো হয়তো চাইছিলা নেক্সট 7 নম্বৰ যেটো পইণ্টটো হ'ল আফটাৰ কলেজ ইনষ্টিটিউট ভেৰিফিকেশ্যন মেক অনলাইন পেমেণ্ট ইফ এপ্লিকেবল ইফ ইউ আৰ পাৰ্চুইং এ গভ এপ্ৰুভ প্ৰগ্ৰেম ফ্ৰম এ গভ Provisional College Institute and Domicile of Assam, you are not required to pay any fees. After verification of your examination form by your college institute, we will get a receipt describing the waived off details. Otherwise, you have to pay the required fees. So, main kotha yat ki hol after college institute verification যেটা তোমালোকে অনলাইন কৰিবা তাৰ পিছতো এটা প্ৰসেছ আছে কলেজৰ ফালৰ পৰা ভেৰিফিকেশ্যন কৰিব লাগিব আৰু যেতিয়া ভেৰিফিকেশ্যন কৰিবা ভেৰিফিকেশ্যন কৰাৰ পিছত তোমালোকৰ যিখিনি প্ৰগ্ৰামটো গভড এণ্ড প্ৰভিজনেলাইজ কলেজ ইনষ্টিটিউট এণ্ড ডমিচিয়েল অফ আছাম হ'লে তোমালোকে ইউ আৰ নট ৰিকুৱাৰ্ড টু
পে এনি ফিজ একচুৱেলি মই ফিজ ষ্ট্ৰাকচাৰটোৰ কথা এতিয়া সিমান গম পোৱা নাই যদি তোমালোকৰ কলেজত ধৰি লোৱা অনলাইন কৰিলে ফিজটোৰ কথা কৈছে তেন্তে কমেণ্ট কৰি জনাবা ইয়াত যদি ধৰি লোৱা তোমালোকৰ কলেজ ফিজটো ধৰি লোৱা ফ্ৰী হ'ব পাৰে বুলিও ইয়াত কৈছে ইফ ইউ আৰ পাৰ্চুইং এ গভ এপ্ৰুভ প্ৰগ্ৰেম যদি তুমি গভ এপ্ৰুভ প্ৰগ্ৰেম ফ্ৰম এ গভ বা প্ৰফেচনেলাইজ কলেজৰ পৰা যদি কৰিছা তেন্তে তোমালোকৰ ফিজটো ফ্ৰীও হ'ব পাৰে আফটাৰ ভেৰিফিকেশ্যন যেতিয়া তোমালোকে ভেৰিফাই কৰিবা তেতিয়া তোমালোকে এটা ৰিচিপ্ট লৈ ল'বা আৰু যিটো ৱেভ অফ ডিটেইলছ যিটো কথা কৈছে তোমালোকৰ যিহেতু ফিজত যিটো ৰেহাই দিয়ে সেইটো ৱেভটো যিহেতু ৰেহাই দিয়ে সেইটো কথা কৈছে যিহেতু আগত লকডাউনৰ টাইমত ৰেহাই কৰি দিছিলে এইবাৰ কি হয় তাৰ মই আপডেট পোৱা নাই যদি পাওঁ জনাই দিম যদি তোমালোকৰ কলেজত কৈছে যে অনলাইনৰ ফৰ্ম ফিল আপ ফিজ ইমান হয় তেন্তে তোমালোকে সিমানটো দিব লাগিব যিহেতু মই আগৰ ভিডিঅ'টোত হয়তো দিছিলোঁ ফিজটো কিমান কেনেকৈ কি হ'ব তোমালোকে সেই ভিডিঅ'টো চাই ল'ব পাৰিবা নেক্সট কথা হ'ল আফটাৰ ছাকচেছফুল অনলাইন পে'মেণ্ট ডাউনলোড পে'মেণ্ট ৰিচিপ্ট এইটো কিন্তু নাপাহৰিবা অনলাইন পে'মেণ্ট কৰাৰ পিছত ডাউনলোড পে'মেণ্ট ৰিচিপ্টটো ডাউনলোড কৰিব নাপাহৰিবা কিপ ইট ইয়'ৰ ফাদাৰ ৰেফাৰেঞ্চেছ আৰু বেষ্ট ভিউৰ কাৰণে তোমালোকৰ যিটো মোবাইলত হয় তাতে মজিলা ফায়াৰফক্স হওক নতুবা গুগল ক্ৰমতে কৰিব পাৰিবা আৰু মেইন কথা হ'ল ইয়াত টেকনিকেল হেল্পলাইন নাম্বাৰ দিছে তোমালোকে যিহেতু অনলাইন কৰোঁতে যদি তুমি অসমীয়াত পাতিব বিচাৰা 10টা বজাৰ পৰা 6টা বজাৰ ভিতৰত তেন্তে 6900186289 আৰু যদি তোমালোকে টোল ফ্ৰী হিন্দী আৰু ইংলিছৰ কাৰণে 180021200559 এইটো হ'ল টেকনিকেল হেল্পলাইন নাম্বাৰ আৰু নেক্সট তোমালোকে যিটো তলত আছে কনফাৰ্ম ডেট আই হেভ ৰিড অল দ্য ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি চ' তাত তোমালোকে ক্লিক কৰিব তাত ক্লিক কৰাৰ মতে নেক্সট এক্সাম ফৰ্ম লগ ইন বুলি ওলাব কিন্তু তাৰ আগতে মেইন কথা হ'ল ডেটকেইটা কৈ দিওঁ যিখিনি ইম্পৰ্টেণ্ট এক্সাম ডেট হয় এক্সাম পেজ উইল বি এক্টিভ হ'ব 8 তাৰিখৰ পৰা অৰ্থাৎ অহাকালিৰ পৰা আৰম্ভ হ'ব যিহেতু মই আগদিনাই এইকাৰণে দিছোঁ যাতে সকলোৱে ভিডিঅ'টো পায় নেক্সট হ'ল ক্ল'জ হ'ব 18/3/2021 সন্ধিয়া 6 বজাৰ লগে লগে লগতে আৰু এটা কথা কৈছে লাষ্ট ডেট অফ অনলাইন ফৰ্ম ছাবমিশ্যন ইণ্ডিভিজুৱেল ষ্টুডেণ্ট চ' যিটো অনলাইনৰ লাষ্ট ডেটটো হৈছে 15 মাৰ্চলৈকে আছে আৰু নেক্সট কথা হ'ল লাষ্ট ডেট অফ কলেজ ইনষ্টিটিউট ভেৰিফাই এপ্ৰুভ দ্য অনলাইন ফৰ্ম 15/3/2021 আৰু লাষ্ট ডেট অফ অনলাইন পে'মেণ্ট অফ এক্সাম বাই দ্য ষ্টুডেণ্ট 15/3/2021 চ' এই দুটা ডেট হৈছে চ' ডেট দুটা মনত ৰাখিবা ইয়াত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট দিছে ষ্টুডেণ্ট অফ 2 অট'নমাছ কলেজ এফিলিয়েটেড টু ডিব্ৰুগড় ইউনিভাৰ্চিটি JB কলেজ যোৰহাট এণ্ড নৰ্থ লখিমপুৰ কলেজ লখিমপুৰ নিড নট ফিল দিছ অনলাইন ষ্টুডেণ্ট ইনফৰমেশ্যন ফৰ্ম আৰু যি ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত যি অট'নমাছ কলেজ আছে JB কলেজ জগন্নাথ বৰুৱা কলেজ যোৰহাটত আছে আৰু নৰ্থ লখিমপুৰ কলেজ হয় লখিমপুৰ তেওঁলোকে নিড নট ফিল দিছ অনলাইন ষ্টুডেণ্ট ইনফৰমেশ্যন ফৰ্ম চ' তোমালোকে এইখন হয়তো ফিল আপ কৰিব নালাগে বুলি তেওঁলোকে কৈছে নট ফিল দিছ অনলাইন ষ্টুডেণ্ট ইনফৰমেশ্যন ফৰ্ম চ' তোমালোকৰ যিখিনি ধৰি লোৱা তুমি JB কলেজৰ যদি কোনোবা আছা নতুবা নৰ্থ লখিমপুৰ কলেজৰ যদি কোনোবা আছা তেন্তে কমেণ্ট কৰিবা যে তোমালোকৰ কলেজত এই বিষয়ে কিবা কৈছে নে নাই চ' এইটোৱে আছিলে আশা কৰিছোঁ ভিডিঅ'টো ভাল পালা ভিডিঅ'টো যেতিয়া চাই ভাল পালে এটা লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু ইয়াত মই পুনৰ দেখা দিছোঁ এক্সাম ফৰ্ম লগ ইনটো যেতিয়া ক্লিক কৰিবা তেতিয়া ইয়াত তোমালোকে যিটো আছে ইয়াত নট ফাউণ্ড বুলি ওলাইছে অভিয়াছলি ওলাব যিহেতু আজি 7 তাৰিখ হয় আৰু 7 তাৰিখে অনলাইন ষ্টাৰ্ট হোৱা নাই আৰু যেতিয়া অনলাইন ষ্টাৰ্ট হ'ব তোমালোকে অহাকালিৰ ভিতৰত কৰিব পাৰিবা আৰু কেতিয়া কৰিব লাগিব কেনেকৈ যদি বিচৰা তেন্তে মোক কমেণ্ট কৰিবা মই তেতিয়া তোমালোকক ষ্টেপ বাই ষ্টেপ আকৌ দেখাই দিম কেনেকৈ তোমালোকে লগ ইন কৰিব লগা হয় ধৰি লোৱা মই তোমালোকক আগত দেখাইছোঁ ধৰি লোৱা তোমালোকে কেনেকৈ লগ ইন কৰিব লাগিব এনেকুৱা এটা লগ ইন পৰ্টেল ওলায় লগ ইন পৰ্টেলত গৈ তোমালোকে লগ ইন কৰিব লাগিব চ' এইটোৱে আছিলে ভিডিঅ'টো যদি চাই ভাল পালা তেন্তে এটা লাইক কৰিবা শ্বেয়াৰ কৰিবা ধন্যবাদ